হে মহাদেৱ, পাপৰ বোজাত অতিষ্ঠ হৈ যাব খোজো মই মহাৰসাতলে। হে মহাদেৱ, এই দুখনিয়ে মহাৰসাতলে নাযাবৰ হেতু উপায় দিয়া মোক, সহজ উপায়। ক্ষান্ত হোৱা ধৰিত্ৰী, নাযাবা তুমি মহাৰসাতলে। ধৰিত্ৰী, হৌ ক্ষীৰসাগৰৰ তীৰে ব্ৰহ্মাক আৰাধি নিবেদন কৰে সকলোৱে। সেয়েহে তোমাক মহাৰসাতলে নাযাবৰ উপায়ৰ হেতু লৈ যাম মই ব্ৰহ্মাৰ সমীপে। হে সৃষ্টিকৰ পিতৃদেৱতা, তোমাৰ আদেশত নদ নদী, সমুদ্ৰ পৰ্বত, তৃণ তৰুণ, পশু পক্ষী, যক্ষ ৰক্ষৰ সবাকো যতনে ধৰি ধৰ্মৰ প্ৰভাৱে শক্তি লভি ৰাখি আছো গুৰুভাৰ যুগ যুগান্তৰে। কিন্তু পিতা, মিছা বেশ্যা কদাচাৰ কৰি পাপলীলা জ্বলাইছে পৃষ্ঠ মোৰ পাপৰ অনলে পিতা। কি ৰূপে পালিম এই অধৰ্মভাৰ? অসহ্য অসহ্য পিতা, দিয়া মোক আদেশ, যাওঁ মই মহাৰসাতলে। ধৰিত্ৰী, নহবা তুমি বিষাদিনী। তোমাৰ দুখৰ হেতু স্থাপিত হলেই ব্ৰহ্মাৰ অন্তৰ। ধৰণী ৰক্ষাৰ হেতু অনন্ত অচ্যুত সৰ্বদাস্ত পাপী বয়ে বসুমতি যায় মহাৰসাতলে। ৰাখা ৰাখা নাৰায়ণ, অধৰ্ম নাহি ৰক্ষা কৰা ধৰণী তোমাৰ। নাৰীক নিৰ্যাতন দিয়াটো পুৰুষৰ মহাপাপ। সেয়েহে ধৰিত্ৰীক মহাৰসাতলে নাযাবৰ উপায়ৰ হেতু দিয়া তুমি সহজ উপায়। শুনা মহাদেৱ, শুনা সৃষ্টিকৰ আৰু শুনা লক্ষী, চিন্তি আছো সেই কথা মই ভালদৰে। তথাপি কালক মই কৰিছো অপেক্ষা, থাকক স্থিৰে ভূমি, নাযাবা ধৰিত্ৰী তুমি মহাৰসাতলে। থাপিম পুনৰ ধৰ্ম এই ধৰিত্ৰী কোলাতে, কিন্তু এই কাৰ্যত প্ৰয়োজন মোৰ দেৱী যোগমায়া। আদেশ কৰক প্ৰভু, এই কিংকৰী মায়াক কি কাৰ্য সাধনৰ হেতু ইংগিতেৰে স্মৰণ কৰিলা? শুনা যোগমায়া, অধৰ্মৰ প্ৰতাপে ধৰণী কান্দে দিবানিশি, সেইকাৰণে যাম মই পৃথিৱীৰ মণ্ডলে। মথুৰাৰ অধিপতি কংসৰ কাৰাগাৰে লভিম জনম মই কৃষ্ণ নামে, বহুদেৱৰ সংযোগে দৈৱকীৰ উদৰে। ইয়াৰ পূৰ্বেই দৈৱকীৰ অষ্টম পুত্ৰক নিষ্ঠুৰ কংসই কৰিব বিনা, তাৰ পাছত জন্মলম অনন্ত শক্তিয়ে। সেই গৰ্ভ হৰণ কৰি তুমিও থাকিবাগৈ ৰোহিণীৰ উদৰে। এই কাৰ্য শেষে তুমিও ধৰিবা যশোদাৰ গৰ্বে, মোক নি থবগৈ নন্দৰ গড়ে, আৰু তোমাক আনি অৰ্পিব কংস। জ্ঞানহীনা কংসই নাজানি তোমাৰ প্ৰাণৰ ভয়ে হত্যাৰ মানসেৰে হ'ব উদ্ধত। সেই অপৰাধত শৰীৰে তাৰ চিৰি আয়ু দিব অষ্টভুজাৰ। প্ৰভু, আদেশ শিৰ পাতি, কিন্তু প্ৰভু থাকে যেন পৰিচয় মোৰ নৰ সমাজৰ।
নাৰায়ণ। আহা আহা দেৱৰ্ষি, তোমাক আজি মোৰ বৰ প্ৰয়োজন। জনাৰ্দন, তুমি অনাদি অনন্ত অচ্যুত সদানন্দ পৰম ব্ৰহ্ম। এই কিংকৰ কোন কাৰ্য সাধিবৰ যোগ্য আদেশ কৰক প্ৰভু। দেৱৰ্ষি, প্ৰভু, পাপৰ বোজাত ধৰণীয়ে বিষাদিনী হৈ যাব খোজে মহা ৰসাতলে। ধৰিত্ৰী ৰক্ষাৰ হেতু জন্ম লমগৈ